আমাক পৰিয়ালৰ তৰফৰ পৰা জনোৱা হৈছিল যে তেওঁক আমাৰ হস্পিটেললৈকে অনা হ'ব পাৰে সেই কাৰণে আমাৰ তেওঁক যিহেতু কিছু ডক্টৰে তেওঁক আগতেও চিকিৎসা কৰি আছে তেওঁলোক হস্পিটেলতে আছে তেওঁৰ কাৰণে অপেক্ষা কৰিছে তাৰোপৰি যিহেতু তেওঁ হেড ইঞ্জুৰি হৈছে নিউৰোচাৰ্জন আৰু নিউৰলজিষ্টৰ টীমটো আছে ইয়াৰ উপৰিও এটা চিকিৎসকৰ টীম আমি এয়াৰপৰ্টলৈকে পঠাইছোঁ যেন তেওঁক যাৱতীয় পৰীক্ষা নিৰীক্ষা কৰি মানে ডিচিশ্যন লোৱাত সহায় হয় আগতীয়াকৈ হয় যে এম্বুলেঞ্চত গৈছে এইখিনিয়ে মই জনাত খবৰ আৰু ডিব্ৰুগড়ৰ পৰা যিখিনি খবৰ আহিছে তেওঁলোকৰ পৰা খবৰ পোৱা মতে চৰকাৰৰ তত্ত্বাৱধানতে গোটেইখিনি চলি আছে কেনেকৈ কি কৰিব ক'ত আনিব কি নকৰিব তেওঁলোকে গোটেইখিনি চাই আছে প্ৰয়োজন সাপেক্ষে যদি প্ৰয়োজন হয় তেতিয়াহ'লে আমি বাহিৰৰ চিকিৎসকৰ ব্যৱস্থা কৰিম কিন্তু এই মুহূৰ্তততো চাব দিয়ক কি হৈ আছে কাৰণ ডিব্ৰুগড়ৰ পৰা কৈছে যে ইমান চিন্তাৰ কাৰণ নাই তেওঁ ঠিকেই আছে জুবিন ঠিকেই আছে নো ডাউট এক্সিডেণ্ট এটা হৈছে দুৰ্ঘটনা এটা হৈছে গতিকে দুৰ্ঘটনাটো হ'লে যিখিনি আঘাত পাইছে সেইখিনিৰ চিকিৎসাৰ প্ৰয়োজন হ'ব নিশ্চয় তাত বাহিৰে বহুত বেছি ভয়ৰ কাৰণ নাই বুলি আমি শুনিছোঁ শুনা কথা আহিব দিয়ক আপোনালোকক সময়ে সময়ে জনোৱা হ'ব মই এতিয়া জনা মোৰ হাতত উপায় নাই মোৰ হাতত খবৰ এইখিনি আছিলে মই এইখিনি জনাইছোঁ আহিব দিয়ক জুবিন আটাইৰে মৰমৰ আপোনালোকৰ যেনেকৈ 10 মিনিটমান আগতে ডিব্ৰুগড়ৰ পৰা ওলাইছে গতিকে কিমান সময় লাগিব নিয়মতে 1 ঘণ্টা 15 মিনিট লাগে সেইটো হয়তো 1 ঘণ্টা 50 মিনিট হ'ব পাৰে কাৰণ অলপ বতৰ বেয়া হৈ আছে গতিকে আহিব দিয়ক আহিলে আপোনালোকক সময়ে সময়ে জনাম আমাক সহযোগ কৰক আপোনালোকেও আৰু আপোনালোকৰ জৰিয়তে অনুৰোধ কৰাইছোঁ ৰাইজকো যে বহুত বেছি পেনিক হোৱাৰ প্ৰয়োজন নাই আপোনালোকৰ মৰমৰ জুবিন সম্ভৱতঃ ঠিকেই আছে এতিয়ালৈকে যিখিনি পাইছোঁ খবৰ মতে আপোনালোকক জনাম থেংক ইউ